নমস্কাৰ, মই উৎপল, শ্ৰী অৰবিন্দ ছচাইটিৰ প্ৰতিনিধি হৈ আপোনাক হাৰ্দিক অভিনন্দন আৰু স্বাগতম জনালোঁ। আমি শিক্ষাত শূন্যনিৱেশ নৱাচাৰ ZIIEI জিৰ' ইনভেষ্টমেণ্ট ইন'ভেশ্যন ফৰ এডুকেশ্যন ইনিচিয়েটিভৰ পৰা এটা ৰোমাঞ্চক নৱাচাৰ বিষয় ক'ম। মই এই ভিডিঅ'ত শূন্যনিৱেশ টেকনিকত আধাৰিত লক্ষদ্বীপৰ অনুভৱী শিক্ষক দ্বাৰা বিকশিত এটা নৱাচাৰ যাৰ নাম হ'ল ফান এণ্ড লাৰ্ণ, যোনটো লাৰ্ণিং থ্ৰু গেমছ, খেলৰ মাধ্যমত শিক্ষাত আধাৰিত হয় তাৰ বিষয়ে ক'ম। যেতিয়া ছাত্ৰ ছাত্ৰীবোৰ খেল ধেমালিৰ মাধ্যমত টপিকটো পঢ়ে তেতিয়া দেখা যায় যে ইহঁতৰ কনচেপ্ট আৰু আইডিয়া যিকোনো টপিকত যোনটো পঢ়োৱা যায় সেইটো ভালদৰে বুজিবলৈ সক্ষম হয়। আৰু এই এক্টিভিটিত শিক্ষকে আমাক তিনিটা গেম আইডিয়া দিছে যাৰ মাধ্যমতে শিক্ষকে যিকোনো টপিক পঢ়াবলৈ কাৰণে সক্ষম হয়। আৰু এক্টিভিটিটো বিশেষকৈ জুনিয়ৰ ক্লাছত কৰাব পৰা যায়। এক্টিভিটি প্ৰথম গেমটো হ'ল ৰুবিকছ স্ক্ৰেম্বল ৱৰ্ড গেম। ৰুবিক কিউব আমি টয় ষ্ট'ৰ য'তে কিনিবলৈ পাওঁ, সেই ৰুবিক কিউবটো ছয়টা ছাইড বেলেগ বেলেগ কালাৰ থাকে আৰু আমি এইটো ঘূৰাই পকাই সেই ছেইম কালাৰটো আনিব লাগে। কিন্তু ইয়াত শিক্ষকে কি কৰে, ৰুবিক কিউবৰ প্ৰত্যেকটা ছাইডত নটা সৰু সৰু স্কুৱেৰ থাকে, সেই স্কুৱেৰটোত চবফালে লেটাৰ্ছ আলফাবেটবোৰ লিখি দিয়ে আৰু ষ্টুডেণ্টবিলাকক সময় দিয়ে দুই মিনিটৰ টাইমত যোনে ৰুবিক কিউবটো ঘুমাই মেক্সিমাম ৱৰ্ড ওলাব তাক বিজেতা ঘোষিত কৰা হয়। ছেকেণ্ড গেমটো হ'ল আপোনাৰ বেলুন গেম। বেলুন গেমত শিক্ষকে আগতে বেলুনবোৰ ফুলাই লোৱাৰ পিছত প্ৰত্যেকটা বেলুনত এটা লেটাৰ এলফাবেট লিখিব নহ'লে এটা ৱৰ্ড লিখি দিব আৰু শিক্ষকে কি কৰে, সেই বেলুনকেইটা ফ্ল'ৰত পেলাই দিয়ে আৰু ষ্টুডেণ্টকেইটাক বেলুনটো উঠাবলৈ দিয়ে আৰু যোনে লেটাৰটো পায় অকল তাক আৰু লেটাৰ্ছবোৰ বিচাৰি এটা ৱৰ্ড বনাবলৈ দিয়ে আৰু কোনোবা যদি ৱৰ্ড পায় তেনেহ'লে সেই ৱৰ্ডটো চেণ্টেন্স বনাবলৈ দিয়ে আৰু যোন চবতকৈ বেছি ৱৰ্ডৰ চেণ্টেন্স বনাব পাৰে আৰু নহ'লে কোনোবা যদি মেক্সিমাম লেটাৰ্ছবোৰ ওলাই যদি মেক্সিমাম ৱৰ্ড বনাবলৈ পাৰে তেনেহ'লে তাক বিজেতা ঘোষিত কৰা হয়। থাৰ্ড গেমটো হ'ল জিক্সা পাজল। এই গেমটো বিশেষকৈ প্ৰাইমেৰী ক্লাছত কৰাবলৈ পৰা যায়। শিক্ষকে আগতে যিকোনো টপিক যদি পঢ়াইছে সেই টপিকটো জিক্সা পাজলত ব্যৱহাৰ কৰিব পৰা যায়। শিক্ষকে কি কৰে, যিকোনো টপিকটোৰ বা ডায়েগ্ৰাম হওক, কিবা যদি মেপ হওক, কোনোবা যদি কেৰেক্টাৰ আছে সেই কাহিনীত, সেই কেৰেক্টাৰৰ ফটো কাৰ্ডবৰ্ডত লগাই দিয়ে আৰু কাৰ্ডবৰ্ডত লগোৱাৰ পিছত ছাত্ৰ ছাত্ৰীবোৰ সেই কাৰ্ডবৰ্ডটো টুকুৰা কৰি দিয়ে, জিক্সা পাজল বনায় আৰু ইহঁতে জিক্সা পাজলটো নিজৰ ৰিক্ৰিয়েশ্যনেল পিৰিয়ডৰ সময়ত খেলিবলৈ পাৰে। আৰু গেমটো আৰু ইণ্টাৰেষ্টিং কৰিবৰ কাৰণে শিক্ষকে কি কৰে, ক্লাছৰুমক কেইটামান গ্ৰুপত, সৰু সৰু গ্ৰুপত ভাগ কৰি দিয়ে আৰু জিক্সা পাজলটো দি দিয়ে। যোনে সোনকালে জিক্সা পাজল বনাবলৈ সক্ষম হয় সেই গ্ৰুপটো বিজেতা ঘোষিত কৰা হয়। আমি আশা কৰোঁ যে আপুনি এই এক্টিভিটিটো নিজৰ স্কুলত বা ক্লাছৰুমত ক্ৰিয়ান্বিত কৰিব। এনেধৰণৰ আৰু অধিক ভিডিঅ'ছ কাৰণে আপুনি ZIIEI ইউটিউব চেনেল ছাবস্ক্ৰাইব কৰক। যদি আপুনি ভিডিঅ' ফেচবুকত চাই আছে তেনেহ'লে আমি নিবেদন কৰিম যে পেজটো লাইক কৰে। ধন্যবাদ।